আজি আপোনালোকে শিকক ঘৰতে ধুনীয়াকৈ চাওমিন কেনেকৈ বনায় মইতো ঘৰত নাই বনাম মোৰ নিজৰ ফাষ্টফুডখনৰ সৰুকৈ বনাম কিন্তু আপোনালোকে ঘৰতনো কিদৰে বনাব পাৰে বহুত মানুহে কয় যে ঘৰলৈ চাওমিনত দিয়া প্ৰত্যেকটো বস্তু আনিলেও যে ঘৰত চাওমিনটো বনালে সেই ফাষ্টফুড বা হোটেলৰ টেষ্টটো নোলায় তাৰ কাৰণ বেলেগ একো নহয় বস্তুখিনিতো একেই তাৰ হ'ল মেইন বস্তু হ'ল সা সৰঞ্জামখিনি ঘৰতটো মেক্সিমাম মানুহে সাধাৰণতে ঘৰত এনেকুৱা ধৰণৰ ফ্ৰাই পেন কেতিয়াও ইউজ নকৰে কেৰাহী কৰে বা কিবা কৰে তো সেইখিনিত আপোনাৰ লৰুৱা বগৰুৱা এইখিনি মিলাওঁতে আপোনাৰ সেই হোটেল বা ফাষ্টফুডৰ পাৰফেক্ট টেষ্টটো নলয় বাকীটো ইনগ্ৰিডিয়েণ্ট চব একেই থাকে গতিকে আপোনালোকে ঘৰত যেতিয়া ট্ৰাই কৰিব কেৰাহীতে কৰিব খালী ল'ৰা বগৰাখিনি অকণমান টাইম টো টাইমিংটো মিলাই ল'ব সেইটোৰ ওপৰতে আপোনালোকৰ ঘৰত পাৰফেক্ট ধুনীয়াকৈ বনিব বাকী প্ৰচিডিঅ'ৰখিনি আপোনালোকে চাই লওক ঘৰতে ধুনীয়াকৈ মজা চাওমিন বনাওক আৰু আজি ভেজ ভেজ চাওমিনটোকে দেখাম কোনোবাই এনে বেলেগ আকৌ বেলেগ এটা ৰেচিপিত চিকেন চাওমিনটো দেখাম আজি ভেজ চাওমিন দেখাম আৰু চাওমিন কিছুমানে বইল কৰা ছিষ্টেমবোৰ নাজানে এইপিনে দেখাই দিয়ক চাওমিনখিনি এটা জোখত বইল কৰি তাক ফেনত হাৱা দি এই হাক্কা নুডলছৰ নিচিনা অকণমান ক্ষীণক্ষিণ কৰি দিব লাগে শকত কৰি দিলে অকণমান মানে শকত কিছুমানে শকতকৈও খাই ভাল পায় এই ক্ষীণখিনি হ'লে মানে কি হয় অকণমান হাক্কা নুডলৰ এটা ফিল্টাৰ আহে গতিকে অকণমান ষ্টেণ্ডাৰ্ড চাউমিন নিচিনা ভাল লাগে আৰু মেইন থিং হ'ল মানুহে চাওমিনত গাজৰ আৰু বন্ধাকবি দিয়ে সেইটো বাৰু মানে চবেই দিয়ে কিন্তু মেইনলি হ'ল অকণমান কেপচিকাম দিব লাগে কেপচিকাম অকণমান দিলে ইয়াৰ টেষ্টটো অকণমান ৰিফাইণ্ড হৈ যায় অকণমান ওপৰ এভেলৰ হৈ যায় গতিকে আপোনালোকে ধুনীয়াকৈ চাওক এই চাওমিন কেনেকৈ বনায় চাওমিনটো বনাবলৈ বাৰু আৰম্ভ কৰোঁ তাৰ আগতে খালি মোৰ চেনেলটো আপোনালোকে প্লিজ যেনে তেনে হ'লেও এবাৰ ছাবস্ক্ৰাইবটো কৰি দিয়ক যাতে ছাবস্ক্ৰাইবটো বাঢ়ক লাহে লাহে তেতিয়া ধুনীয়া ধুনীয়াকৈ ভিডিঅ' বনাই মোৰ উৎসাহটো বাঢ়ি যাব এতিয়া মানে কি হয় ছাবস্ক্ৰাইব লাহে লাহে ধীৰে ধীৰে গতি বাঢ়িলে মোৰ এনেকুৱা অকণমান দিগদাৰ হয় গতিকে ভিডিঅ'টো ধুনীয়াকৈ চাওক এতিয়া আৰম্ভণি কৰিছোঁ অকণমান ৰিফাইন তেল দি এই পেনখন অকণমান এনেকৈ ৰিফাইন তেল দি জাষ্ট গৰম কৰি লৈছোঁ পেনখন যাতে চাব বেছি গৰম হৈ নাথাকে এতিয়া ল' ফ্লেমত কৰি ল'ব টাইমিঙৰ কিছুমান কথা আছে এতিয়া আৰম্ভণিতে আমি ইয়াত সৰ্বপ্ৰথমে দি দিম গাজৰ ওচৰৰ পৰা দেখা যাতে বস্তুটো দেখে গাজৰ দিম কাৰণ গাজৰটো অকণমান হাৰ্ড যে বস্তু ইয়াত টেষ্টটোৰ আকৌ এটা মেইন কথা হ'ল কোনখিনি বস্তু কেতিয়া দিব লাগে সেইটো লক্ষ্য কৰিব লাগে নহ'বা কি হয় টেষ্টটো অকণমান বেয়া হয় মানুহে যে কয় সেইটো কাৰণে হয় এতিয়া গাজৰটো প্ৰথমতে দিম কাৰণ গাজৰটো সিজোঁতে অকণমান ফ্ৰাই হওঁতে টাইম লাগে প্ৰথম দিলোঁ গাজৰ গাজৰখিনি অকণমান বেছি টাইমিঙো নহয় জাষ্ট আপোনালোকে ধৰিব পাৰিব যে বেছি মানে ভাজি বনোৱাৰ নিচিনা ঘৰৰ নিচিনা হ'ব নালাগে অকণমান ফ্ৰাই হোৱাৰ লগে লগে তাত দি দিলোঁ বন্ধাকবি কেপচিকামটো একদম শেষত মানে বনোৱা শেষত নহয় কিন্তু এই দুটা বস্তু শেষত এয়া বন্ধাকবি দিলো তাৰপাছত কেপচিকাম দি দিলোঁ কেপচিকামৰ অকণমান দামটো বেছি কাৰণে বেছি দিব নালাগে যেনিবা কমাই দিলেই হ'ল এতিয়া হৈ গ'ল মেইন চাওমিনখিনি চাওমিনখিনি এনেকে ধুনীয়া কৰি ল'ব লাগে খালী এইটো বস্তু সদায় মন কৰিব এডালডাল হোৱাকে যাতে ইটো সিটোক লাগি নধৰে এনেকুৱা এডালডাল হোৱাকৈ কৰি দিলে হ'ল এতিয়া জাষ্ট এটা বা দুটা মানুহে খাব পৰা জোখত বনাম চাওমিনখিনি দিলোঁ এইখিনি দিওঁতে গেছৰ ফ্লেমটো কমাই ল'ব যাতে এইখিনি মানে কি বুলি কয় দেৱাই নাযায় সেই বস্তুটো মন কৰিব লাগে তাৰপিছত আপুনি গেছ বঢ়াই দিয়ক কোনো প্ৰব্লেম নাই এতিয়া হ'ল কাহিনীটো মেইন হ'ল লৰুৱা কথাটো লৰুৱাই এতিয়া হেতাই লৰাই থাকিলে মানে মানুহে যে কয় ঘৰত ভাল নহয় এইটোৱে হেতাই লৰাই থাকিলেতো আপুনি চাওমিনখিনি লৰাব নোৱাৰিব গতিকে ইয়াত আপুনি এনেকৈ পাল্তা মাৰিব লাগিব পাল্তা মাৰিলেহে ভালকৈ মিক্স হ'ব এইবোৰে মেইন কাহিনী ঘৰ আৰু ফাষ্টফুডৰ মাজত অকণমান জাষ্ট ফ্ৰাই হ'বলৈ দিব লাগে জাষ্ট ফ্ৰাই হোৱাৰ পাছতে ইয়াত আমি মছলা পাতি দিম এতিয়া মছলা পাতি মেইন কাহিনীটো হ'ল আপোনালোকে দেখাই দিছোঁ নিমখটো নিজৰ জোখত ধুনীয়াকৈ দি দিব প্ৰথমটোতো নিমখ চাই লওক ছটিয়াই দিব তাৰপিছতে ধনিয়া গুড়ি ধনিয়া গুড়ি বেছি নহয় জোখত অজন ধনিয়া নহয়তো জিৰা খালী এইটো এম ডি এছৰ ব্যৱহাৰ কৰিব লাগে মানে টেষ্টটো অকণমান ভাল হয় এম ডি এছৰ তাৰপৰা হৈ গ'ল এইটো ধনিয়া তাৰপিছত মেইন মাল হৈ গ'ল এইটো আজিনা মটো এইটো চবৰ ঘৰত নাথাকে বাৰু এইটো কিনি আনিলে ভাল আৰু এইটো সদায় খোৱা বস্তুও নহয় কিন্তু এইটো কিনি আনিলে ভাল কিন্তু মানে সাধাৰণতে ঘৰত কিনি নথয় এতিয়া কি হ'ল গেছটো ফ্লেমটো বহাই আকৌ এইটো সেনেকৈ পূৰা উল্টা পোল্টা কৰিব লাগিব এই চাওমিনটো মেইনলি চাইনা ইণ্ডোনেছিয়া জাপানত বেছি ব্যৱহাৰ হয় কিন্তু এই বস্তুটো আমাৰ ইণ্ডিয়ান এটা বস্তুও আছে সেইটো মানুহে নাজানে সাধাৰণতে এইটো চাউথৰ ইডিয়াপ্পম বুলি এটা ৰেচিপি আছে সেইটো আমাৰ মেইনলি আমাৰ ইণ্ডিয়ান নুডলছ এইটোতো মেইনলি চাইনা সেইটো এইটো আৰম্ভণি আচলতে চাইনাতে হৈছিল নে আমাৰ ইণ্ডিয়াতে হৈছিল আমি ভালকৈ ক'ব নোৱাৰোঁ চবেই বেলেগ বেলেগ কথা কয় আমাৰ ইণ্ডিয়াতো কিন্তু এটা নুডলছ আছে সেইটো বনাই চাউথ ইণ্ডিয়ান ফালে চাউথ ইণ্ডিয়ান ফালে সেইটো হ'ল ইডিয়াপ্পম এতিয়ালৈ এইটো ভাজিলোঁ ভজাৰ পাছত আকৌ জ্বলা খাবৰ কাৰণে ইয়াত এক চামুচ ভোট জলকীয়াৰ পেষ্টটো দিলোঁ এইটো দিবও পাৰে নিদিব পাৰে এইটো মোৰ নিজৰ কথা চবৰে জ্বলাটো দিয়াৰ পাছত ইয়াক অলপ লৰাই মেলি ল'ব লাগিব এতিয়া জ্বলা দিয়া হ'ল এতিয়া নেক্সট প্ৰব হ'ল ইয়াত ভিনেগাৰ চয়াচ এইখিনি দিয়া এতিয়া ওপৰত ধুনীয়াকৈ চটিয়াই চয়াচ দি বেছি দিব নালাগে যাতে ক'লা হৈ যায় মানুহে কালাৰটো বিচাৰে কিন্তু কালাৰটো কথা নহয় ষ্টেণ্ডাৰ্ড আৰু মজা হ'বলৈ হ'লে চয়া চচ ইমান কমকৈ ইমানকণ দুখত আপোনাক যোনটো দেখিছে সেইটোৱে ইয়াতকৈ ক'লা কৰিব লাগিছে মানে বহুত ক'লা কৰি দিয়ে ইয়াৰো যথেষ্ট কালাৰ হৈছে কিন্তু ইয়াতকৈ যাতে ক'লা নহয় চয়া চচখিনিকৈ মিক্স হোৱাৰ পাছতেই ইয়াত দি দিব লাগিব আমি ভিনেগাৰ চাইডত চটিয়াই ভিনেগাৰ ভিনেগাৰ আৰু চয়া চচৰে মেইন টেষ্টটো আনে চাইনিজ যিখিনি আইটেম হয় তাত এই চয়া চচেই মেইন টেষ্টটো আনে এতিয়া আমাৰ চাওমিন হৈ গ'ল বহুতে বনাওতে চচ দিয়ে চচ দিলে কিন্তু বনাওঁতে সেই পেলপেলীয়া হয় যে মজা টেষ্টটো নাইকিয়া হয় এতিয়া চাওমিনটো হৈ গ'ল এতিয়া ধুনীয়াকে চাৰ্ভ কৰি দিম আপোনালোকে চাব এতিয়া হৈ গল ধুনীয়াকে ইয়াতে প্লেটত উলিয়াই দিছো বৰ সেয়া ইয়াৰ পুৰা দুটা মানুহে খাব জোখৰ অকলেও মানুহে খাই দিব পাৰে কিন্তু দুটা মানুহে খাওঁ বুলিলে খাব পাৰে ইয়াত অলপমান চাইদত চচ চচ বহুতে বনাওঁতে দি দিয়ে কিন্তু বনাওঁতে দিলে বেয়া মানে বেয়া নহয় তেলবেলীয়া হৈ যায় এইটো এক্সট্ৰাকে অলপ চচ দিলোঁ খাওঁ বুলি অকণমান চিলি চচো আছে চিলি চচো দিলোঁ অকণমান আমাৰ নিজৰ জলা চাটনি আছে সেইটো অকণমান কাষত দিলোঁ ক'লা নিমখ অকণমান দিওঁ টেষ্টটো অকণমান ভাল লাগিব ক'লা নিমখ অলপ ছটিয়াই দিলোঁ গছ কাহিনী হৈ গ'ল